Namaskar, Media 18 le swagatam studio at moi papuri. Pratham to khobor. Dakhin Kamrupor, Chhaygaon, Hostatat, aru Bostor Hilpar bibhagor obhijan solise. Obhijanot jobdo hoise pray sankhyak kapuror dukanot machine toyari gamusa. Bihur purbe machine toyar kora gamusar biruddhe ek brihot obhijan solise. Hate boa gamusa bikrir poriborte machine boa gamusa kebakhono dukanor pray itimodhe jobdo kora hoise. Tholua khipinie boa gamusa bazarot prathanyo nupuat Hostatat aru Bostor Hilpar bibhagor otorkite obhijan solise. Byabohai hokolok machine toyari gamusa bikrir nokoribole hotorko kori diya hoise. অভিযানত হস্তচালিত বস্ত্র বিভাগৰ লগতে ছয়গাঁও ৰাজচক্ৰ বিখয়া সৰোজ ফুনুৱালেও সহযোগিতা কৰিছে পুনৰ কৈছো দক্ষিণ কামৰূপৰ ছয়গাঁও হস্তচালিত আৰু বস্ত্র শিল্প বিভাগৰ অভিযান অভিযানত জব্দ হৈছে প্ৰায় সংখ্যক কাপোৰৰ দোকানত মেচিনৰ তৈয়াৰী গামোচা আৰু বিহুৰ পূৰ্বে মেচিনৰ তৈয়াৰ কৰা গামোচাৰ বিৰুদ্ধে বৃহত অভিযান আমি কালিৰ দিনটো দেখুৱাইছিলোঁ যে মেচিনৰ তৈয়াৰী গামোচা যাতে বজাৰ বিক্ৰী কৰা নহয় বা কোনো অসাধু চক্ৰই যাতে মেচিনৰ তৈয়াৰী গামোচা বিক্ৰী নকৰে তাৰ পৰি বাহিৰৰ পৰা অহা গামোচা বিক্ৰী যাতে নকৰে ইয়াতে থলুৱা খিপিনিয়ে তৈয়াৰ কৰা গামোচা হে বা যিকোনো কাপোৰ বিহু বুলি যাতে বিক্ৰী হয় তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে আৰু সেই অনুপাতে আজিৰ দিনটোত ছয়গাঁও দক্ষিণ কামৰূপৰ ছয়গাঁওত হস্ততাঁত আৰু বস্ত্র শিল্প বিভাগে অভিযান চলাইছে আৰু দেখিবলৈ পোৱা গৈছে যে প্ৰায় সংখ্যক কাপোৰৰ দোকানত মেচিনৰ তৈয়াৰী গামোচা পোৱা গৈছে বিহুৰ পূৰ্বে মেচিনৰ তৈয়াৰ কৰা গামোচাৰ বিৰুদ্ধে এই বৃহত অভিযান আৰম্ভ হৈছে হাতে বোৱা গামোচা বিক্ৰীৰ পৰিৱৰ্তে মেচিনত বোৱা গামোচা কেবাখনো দোকানৰ পৰা জব্দ কৰা হৈছে থলুৱা খিপিনিয়ে বোৱা গামোচা বজাৰৰ প্ৰাধান্য নোপোৱাত হস্ততাঁত আৰু বস্ত্র শিল্প বিভাগৰ অতৰ্কিতে অভিযান চলিছে আৰু ব্যৱসায়ীসকলক মেচিনৰ তৈয়াৰী গামোচা বিক্ৰী নকৰিবৰ বাবে সতৰ্ক কৰি দিয়া হৈছে অভিযানত হস্ততাঁত বস্ত্র বিভাগৰ লগতে ছয়গাঁও ৰাজচক্ৰ বিষয়া সৰোজ ফুনুৱালেও সহযোগ কৰিছে আমাৰ যেটো বাহিৰত উৎপাদিত পাৰলমত যিখিনি বাহিৰৰ গামোচা ইয়াত আহিছে সেইখিনি হেলনুম রিজার্ভেশন ফর প্রোডাকশন অফ আর্টিকল 1985 এখন আইন আছে সেই আইনৰ জৰিয়তে তেওঁলোকে থলুৱা শিপিনীয়ে যিখিনি উৎপাদন কৰিছে সেই গামোচাৰ কোনো অসুবিধা নাই সেইখিনি বিক্ৰী কৰিব পাৰে কিন্তু বাহিৰত যিটো যন্ত্ৰচালিত হালত উৎপাদিত গামোচা ইয়াত বিক্ৰী হৈছে সেইখিনি সম্পূৰ্ণ বেন আছে আৰু তেওঁলোকে যদি কোনোবাই বিক্ৰী কৰিছে আমি ডিপাৰ্টমেণ্টে তাত এটা নিয়ম আছে কি যে অথৰাইজ অফিচাৰ মানে নৰ্থ বিলদা ৰেংক অফ এছিষ্টেণ্ট ডিৰেক্টৰ মই এছিষ্টেণ্ট ডিৰেক্টৰ হেলমেণ্ট দিছিলে কামৰূপৰ আৰু আমি সেইখিনি চিজ কৰিব পাৰোঁ প্ৰয়োজন অপেক্ষে তেওঁলোকে ক'ত পাৰ্চেজ কৰিছে তেওঁলোকৰ যি পেপাৰ আছে যি ডকুমেণ্টছ আছে আমি চাব পাৰোঁ আৰু সেইমতে আমি আজি কিছু কিছু দোকানত আমি গৈছোঁ আৰু তাত আমি তেওঁলোকৰ য'ত পাইছোঁ সেইখিনি আমি তাত চিজ কৰিছোঁ আৰু তিনিটা চেম্পুল আমি তাৰ পৰা লৈছোঁ চেম্পুল তিনিটা লোৱাৰ কাৰণ এইটো যে আমি তেওঁলোকৰ যিটো প্ৰডাক্ট আমি চিজ কৰিছোঁ সেই প্ৰডাক্টটো আমি অথেণ্টিকেটেড কৰাৰ কাৰণে আমি টেক্সটাইল টেষ্টিং লেবৰেটৰী পঠিয়াম আৰু টেক্সটাইল টেষ্টিং লেবৰেটৰী যেতিয়া ক'ব যে এইখিনি হয় মানে এইখিনি প্ৰডাক্ট পাৰলুমত মানে মেনুফেকচাৰ কৰাটো হয় তেতিয়া তেওঁলোকক কিন্তু আমি এফ আই আৰ লৈছোঁ ডিপাৰ্টমেণ্টে আৰু তেওঁলোকে তেতিয়া বিধিগতভাৱে মানে কোৰ্টৰ ফালৰ পৰা যি একশ্যন হয় সেই একশ্যনে হ'ব